লুঙি বিতর্ক। লুঙিখন কেবল মিয়াৰ নেকি? লুঙি মানে মিয়া বুলি কব খোজাসকলে লুঙিখন ব্যবহার কোন কোন ঠাইৰ কোন কোন মানব গোষ্ঠীয়ে ব্যবহার করে জানেনে? লুঙি কোন দেশৰ জাতীয় সাজপাৰ জানেনে? যদি নাজানে জানিবৰ বাবে চাওক আমাৰ এই বিশেষ প্ৰতিবেদনটি। ঠাই ভেদে আৰু জনগোষ্ঠীয় লোকভেদে লুঙিৰ ডিজাইন আৰু ৰং ভিন্ন ভিন্ন হয়। সেইবুলি লুঙিখন মিয়াৰ একমাত্ৰ পৰিচয় বুলি ক'ব খোজাসকলে জানি থোৱা ভাল। ভাৰত উপমহাদেশত কোটি কোটি মানুহে লুঙি পৰিধান কৰে। সেইবুলি ঠাইভেদে আৰু বিভিন্ন জনগোষ্ঠীৰ মাজত সুকীয়া আৰু ভিন্ন ভিন্ন ৰং বিৰঙী লুঙিৰ প্ৰচলন বিদ্যমান হয়। লুঙিৰ বৰ্ণিল ইতিহাস নজনা জ্ঞানী পণ্ডিতসকলৰ বাবে আমি আজি এই প্ৰতিবেদনটি যুগুত কৰিছোঁ। কি আছে লুঙিৰ ইতিহাস? লুঙিলৈ উপহাস কৰাসকলে এই প্ৰতিবেদনটি চাওক আৰু লুঙিৰ বিষয়ত ভ্ৰান্ত ধাৰণা বিয়পোৱাৰ অসামাজিক ৰীতিটো বন্ধ কৰিব বুলি আশাবাদী হয়। জানিব লুঙ্গিৰ ক্ষুদ্ৰ ভৌগোলিক ইতিহাস। লুঙ্গি হৈছে এক প্ৰকাৰৰ কাপোৰ যি ভাৰতীয় উপমহাদেশত উদ্ভৱ হৈছিল। বহুৰঙী লুঙি হৈছে সাধাৰণতে নাভিৰ তলৰ কঁকালৰ চাৰিওফালে বান্ধি থোৱা পুৰুষৰ স্কাৰ্ট। ই সাধাৰণতে পোচাক আৰু নিশাৰ পোচাক হিচাপে জনপ্ৰিয়। এনে ঠাই আৰু জলবায়ুত য'ত গৰম আৰু আৰ্দ্ৰতাই ঘাম বৃদ্ধি কৰে আৰু বন্ধ আৰু টান কাপোৰ যেনে ড্ৰাইজাৰ পিন্ধাটো অপ্ৰিয় বা অস্বস্তিকৰ কৰি তোলে, তেনেবোৰ ঠাইত লুঙি এক আৰামদায়ক আৰু জনপ্ৰিয় সাধাৰণ আৰু নিচাৰ পোচাক হয়। লুঙি পোচাকক লৈ তুচ্ছ জ্ঞান মন্তব্য কৰাসকলে আচলতে নাজানে এই পোচাক ভাৰত উপমহাদেশৰ ক'ত ক'ত প্ৰচলিত আৰু ব্যৱহাৰ কৰা হয়। বাস্তৱ সত্যটো যাৰ বাবেই একাংশ অতি জ্ঞানী লোকে এই পোচাকক লৈ অসমৰ সৰ্বাতোতকৈ দুৰ্বল মিয়া জনগোষ্ঠীৰ লোকসকলক দুৰ্বল জনগোষ্ঠী পাই উৎসাহিত হৈ ঠাট্টা কৰে, তিৰস্কাৰ কৰি অশোভনীয় মন্তব্য কৰে। কিন্তু এইবোৰ জানো সুস্থ সমাজৰ কাম নে সুনাম হয়। লুঙিখন বিশেষকৈ গৰম অঞ্চলত পিন্ধা হয়। সাধাৰণতে লুঙিবোৰ সস্তীয়া আৰু কম দামী হয়। দৰিদ্ৰ লোকসকলে সকলো ঠাইতে লুঙি ব্যৱহাৰ কৰে। মধ্যবিত্ত আৰু ধনী শ্ৰেণীৰ লোকে নিশাৰ আৰামদায়ক পোচাক হিচাপে ব্যৱহাৰ কৰে। লুঙি খোলা আকৃতিৰো থাকে একে মাত্ৰাত, কিন্তু টিউব আকৃতিটো লুঙি চিলাই কৰা হয়। জানি থোৱা ভাল যে প্ৰাপ্তবয়স্কসকলৰ লুঙিৰ উচ্চতা 115 চেণ্টিমিটাৰ 45 ইঞ্চি আৰু দৈৰ্ঘ্য 200 চেণ্টিমিটাৰ 79 ইঞ্চি খোলা ৰখাৰ সময়ত শিশুৰ লুঙিৰ এই আকাৰ প্ৰায় 2/3। এইবোৰ সাধাৰণতে কপাহৰ পৰা বোৱা হয় আৰু বিভিন্ন ডিজাইন আৰু ভিন্ন ৰঙত আহে। ৰেচম লুঙিবোৰ বিবাহৰ দৰে আনুষ্ঠানিক উদ্দেশ্যৰ বাবে ব্যৱহাৰ কৰা হয়। আটাইতকৈ সচৰাচৰ ষ্টাইলবোৰ হৈছে কঠিৰ ৰঙৰ আৰু প্লেট, যি পাৱাৰ লুমত এই আৰ্হিবোৰ প্ৰস্তুত কৰাৰ আপেক্ষিত সহজতা আৰু ব্যয় কাৰ্যকৰিতা প্ৰতিফলিত কৰে। তদুপৰি জানি থ'ব পাৰি যে বগা আৰু নীলা লুঙি বিশেষকৈ জনপ্ৰিয়তা, কিয়নো ই আন ৰঙৰ বিপৰীতে মনোৰম, টোনলৈ ম্লান হৈ যায়। ডিজাইন বা ৰং যি নহওক, লুঙিবোৰ প্ৰায়ে ওপৰ আৰু তলত কলা বগা পাতিৰ সৈতে শাৰীবদ্ধ কৰা হয়, য'ত শক্তিশালী বয়ন থাকে যাতে ফেন প্ৰতিৰোধ কৰিব পাৰি। স্থানীয় পৰম্পৰাৰ ওপৰত নিৰ্ভৰ কৰি লুঙি পুৰুষ বা মহিলাই পিন্ধিব পাৰে। কেতিয়াবা সেইবোৰ বিভিন্ন ধৰণে বান্ধি ৰখা হয় বা বন্ধা হয় আৰু বিভিন্ন সাংস্কৃতিক কাৰ্যকলাপত ব্যৱহাৰ কৰিব পাৰি। সাধাৰণ দৈনন্দিন জীৱনৰ পৰা আৰম্ভ কৰি বিস্তৃত বিবাহ অনুষ্ঠানলৈকে দৈনন্দিন উদ্দেশ্যৰ বাবে এটা সৰল ডাবল টুইষ্ট গাঁঠি আটাইতকৈ জনপ্ৰিয়। জললুঙিৰ ওপৰৰ কাষৰ দুটা বিন্দু একেলগে অনা হয় আৰু দুবাৰ পাক খোৱা হয়। মূৰবোৰ কঁকালত সুমুৱাই থাকে। অৱশ্যে পিন্ধাসকলে ওপৰৰ সীমাৰ দুটা বিন্দুৰ পৰা দুবাৰ প্ৰেটজেল নট বান্ধি দিয়াটো সচৰাচৰ হয়, যি অধিক সুৰক্ষিত গাঁঠি প্ৰস্তুত কৰে। লুঙিৰ দৈৰ্ঘ্যও মিলাব পাৰি। উদাহৰণস্বৰূপে কঁকালত লুঙিখন সুমুৱাই ইয়াক চুটি স্কাৰ্টৰ দৰে কৰিব পাৰি। সেইটো বেছিভাগ শ্ৰমিকৰ বাবে ব্যৱহাৰ কৰা হয়, যিসকলে গৰম আৰু ৰ'দত দীঘলীয়া সময়ৰ বাবে কাম কৰিব লগা হয়। এতিয়া জানক লুঙিখন ভাৰত উপমহাদেশৰ কোন কোন ঠাইৰ মানুহে ব্যৱহাৰ কৰে।
ভাৰতত লুঙি পিন্ধাৰ ৰীতি নীতি ৰাজ্য অনুসৰি পৃথক পৃথক হয়। ইয়াক পৰম্পৰাগত অচিলাই কৰা কাউপি নাম বা আধুনিক চিলাই লেংগটৰ সৈতে বা অবিহনে পিন্ধিব পাৰি, যি দুয়োটা পৰম্পৰাগত লংখন আণ্ডাৰ গাৰ্মেণ্টৰ প্ৰকাৰ। ভাৰতৰ কেৰেলা লুঙি সাধাৰণতে ৰঙীন আৰু বিভিন্ন ডিজাইনত উপলব্ধ আৰু পুৰুষ আৰু মহিলা উভয়ে পিন্ধে। ইয়াক কাইলি বুলিও কোৱা হয়। শ্ৰমিকসকলে সাধাৰণতে কাম কৰোঁতে ইয়াক পিন্ধে। মুণ্ডু ধুতি হৈছে লুঙ্গিৰ এক ভিন্নতা বা বেছিভাগ সাধাৰণ বস্ত্ৰ। ইয়াৰ প্ৰায় সোণালী এম্ব্ৰইডাৰী কাছাভু থাকে, বিশেষকৈ সীমান্তত। ইয়াক আধুনিক পোচাক হিচাপে আৰু আনুষ্ঠানিক অনুষ্ঠান যেনে বিবাহ, উৎসৱ আদিত পৰিধান কৰা হয়। কেশৰ ৰঙৰ লুঙিবোৰক কাভি মুণ্ডু বুলি কোৱা হয়। পুৰুষসকলে কেতিয়াবা পোচাকৰ তলভাগ ওপৰলৈ টানি কঁকালত বান্ধি থোৱাৰ সৈতে তেওঁলোকৰ মুণ্ডু বা লুঙিবোৰ গুজি দিয়ে। এই ক্ষেত্ৰত মুণ্ডু বা লুঙিয়ে কেৱল শৰীৰক কঁকালৰ পৰা আঁঠুলৈকে ঢাকি ৰাখে। অন্ধ্ৰপ্ৰদেশ, তেলেংগানা, কৰ্ণাটক আৰু তামিলনাডুত কেৱল পুৰুষেহে এই পোচাক পিন্ধে। ইয়াক দক্ষিণ তামিলনাডুত কাইলি বা চাৰ্ম বুলি কোৱা হয়। তামিলনাডুত ভেষ্টি বা ধুতি হৈছে এক পৰম্পৰাগত পোচাক। মানুহে আনুষ্ঠানিক অনুষ্ঠানৰ বাবে ভেষ্টি পিন্ধে, আনহাতে কিছুমানে লুঙি আনুষ্ঠানিক বা নৈমিত্তিক পোচাক হিচাপে পিন্ধে। পৰীক্ষা কৰা আৰ্হিৰ সৈতে লুঙ্গিজ অধিক জনপ্ৰিয় হয়। ইটো কৰ্ণাটক ৰাজ্যৰ কোংকণৰ ফালে সচৰাচৰ দেখা যায়। বেছিভাগ ভটসকলৰ নাৱাত লোকসকলে পিন্ধে। তেওঁলোকৰ বেছিভাগে ইয়াক তেওঁলোকৰ দৈনন্দিন পোচাক হিচাপে পিন্ধে। এইটো ভটকলত পৰম্পৰাৰ চিহ্ন হিচাপে। সেইবোৰ বেছিভাগ নলাকাৰ আকৃতিত চিলাই কৰা হয়। পাঞ্জাৱত লুংগি পুৰুষ আৰু মহিলা উভয়ে পিন্ধে। মতা লুংগিক তেহমত বুলিও কোৱা হয়, আনহাতে মাইকী লুংগিক লাচা বুলি কোৱা হয়। এইবোৰ ভাংৰা নৃত্য গোটৰ পৰম্পৰাগত নৃত্য পোচাকৰ অংশ, কিন্তু ঘৰুৱা পোচাক হিচাপে গ্ৰাম্য অঞ্চলতো জনপ্ৰিয়। এইবোৰ সাধাৰণতে ভাৰতৰ আন প্ৰান্ততকৈ বেলেগ ধৰণে বান্ধি ৰখা হয় আৰু নিয়ম অনুসৰি চিলাই নোহোৱা আৰু অতি ৰঙীন। শেহতীয়া বছৰবোৰত পঞ্জাৱ অঞ্চলত লুংগি পিন্ধা হ্ৰাস পাইছে। উৰিষ্যা আৰু পশ্চিমবংগত লুংগি মুখ্যত সকলো সামাজিক শ্ৰেণীৰ পুৰুষে ঘৰতে পিন্ধে। হিন্দু পুৰুষসকলে সাধাৰণতে ৰাস্তাত লুংগি পিন্ধা পৰিহাৰ কৰে। উৰিষ্যাত সম্বলপুৰী আৰ্হিৰ সৈতে সম্বলপুৰী আৰু খোৰধাৰ পৰা খচৰ আৰ্হিত লুংগি সাধাৰণ কপাহৰ কাপোৰ লুঙৰ উপৰিও উপলব্ধ। বিহাৰ আৰু হাৰিয়ানাত লুংগি পুৰুষৰ বাবে নিশাৰ পোচাক বুলি গণ্য কৰা হয়। ঝাৰখণ্ড, ছত্তীশগড় আৰু মধ্যপ্ৰদেশত লুংগি প্ৰায়ে জনজাতীয় লোকসকলে পিন্ধে। আগতে তেওঁলোকে কঁকালত সৰু কাপোৰ পিন্ধিছিল। হয়, এতিয়া আহিছো অসমলৈ। অসমৰ মিয়া জনগোষ্ঠী জোলহা, দেশী, উজিয়া, বঙালী, গৰিয়াসকলে লুঙিখন বেছিকৈ আৰামদায়ক পোচাক হিচাপে ব্যৱহাৰ কৰে। অসমৰ মিয়া জনগোষ্ঠীৰ লোকসকলে টিউবাকৃতিৰ ভিন্ন ৰঙী আৰু বগা ডিজাইনৰ লুঙিখন সৰ্বাধিক ব্যৱহাৰ কৰে। সাধাৰণতে দৰিদ্ৰ মিয়া, জোলহা, দেশী, উজিয়া, চিল্টিয়া পুৰুষসকলে সকলে প্ৰায় সকলো সময়তে টিউবাকৃতিৰ লুঙিখন ভিন্ন ৰঙী ব্যৱহাৰ কৰে। গৰীয়া পুৰুষসকলে নিশাৰ আৰামদায়ক পোচাক হিচাপে ডাৰ্ক সেউজীয়া টিউবাকৃতিৰ লুঙিখন ব্যৱহাৰ কৰে। হয়, অসমৰ বাকী কিছু কিছু জনগোষ্ঠীৰ লোকে খোলাকৃতিৰ ভিন্ন ৰঙী আৰু বঙা লুঙি নিশাৰ আৰামদায়ক সাজপাৰ হিচাপে ব্যৱহাৰ কৰে। কেৱল ঠাইভেদে আৰু জনগোষ্ঠীভেদে লুঙিৰ ৰং আৰু আকাৰত কিছু পাৰ্থক্য বিদ্যমান। সেইকাৰণে সকলো মানৱ গোষ্ঠীৰ সাজপাৰৰ ধৰণ কৰণ ভিন্ন ভিন্ন, যিয়ে প্ৰতিটো মানৱ গোষ্ঠীৰ সুকীয়া পৰম্পৰাগত সংস্কৃতিৰ অংশ বুলি ক'ব পাৰি। সেইবুলি সাৰ্বজনীন লুঙিখন কপিৰাইট কোনোবা এটা জনগোষ্ঠীক থাপ্তাৰ কাৰণে দিব খোজাটো মূৰ্খামিৰ বাদে একো নহয়। হয়, জানিব, বাংলাদেশতো বহুল প্ৰচলন আছে লুঙিৰ। লুঙিক বঙালীত লুংগি বুলি কোৱা হয়। লুঙি হৈছে বাংলাদেশী পুৰুষৰ আটাইতকৈ সচৰাচৰ দেখা পোচাক, যদিও ইয়াক সাধাৰণতে আনুষ্ঠানিক অনুষ্ঠানৰ বাবে পিন্ধা নহয়। বাংলাদেশত লুঙি পুৰুষে পিন্ধে প্ৰায় সাৰ্বজনীনভাৱে ঘৰৰ ভিতৰত, কিন্তু সাধাৰণতে বাহিৰত নিপিন্ধে। বিস্তৃতভাৱে ডিজাইন কৰা তাঁতৰাণ কপাহ
বাটিক বা রেশম লুঙিবোৰ প্ৰায়ে বাংলাদেশী বিবাহত দৰাক বিবাহৰ উপহাৰ হিচাপে উপহাৰ দিয়া হয়। সাধাৰণ বাংলাদেশী লুঙি হৈছে এক বিজুৰ নলিকাৰ আকৃতি, দক্ষিণ আৰু দক্ষিণ পূব এছিয়াৰ অন্যান্য অংশত পিন্ধা একক চাদৰৰ বিপৰীতে। বাংলাদেশৰ লুঙিৰ উদ্যোগ সিৰাজগঞ্জো, কুষ্টিয়া, পাবনা আৰু খুলনাত কেন্দ্ৰীভূত। বাংলাদেশী মহিলাসকলে পৰম্পৰাগতভাৱে লুঙি পৰিধান নকৰে। অৱশ্যে অবঙালী জনজাতীয় মহিলাসকলে চিতাংগ পাহাৰীয়া অঞ্চলত একেধৰণৰ পোচাক পিন্ধে। 2013 চনৰ এপ্ৰিল মাহত ঢাকাৰ হাউচিং ছচাইটি, বাৰিধাৰ হাউচিং ছচাইটিয়ে লুঙ্গি নিষিদ্ধ কৰে আৰু সেইবোৰ পিন্ধা লোকসকলক প্ৰৱেশ কৰিবলৈ অস্বীকাৰ কৰিবলৈ আৰম্ভ কৰে। বহুতে এই নিষেধাজ্ঞাৰ বিৰোধিতা কৰিছিল। অৱশ্যে ফেচবুক আৰু টুইটাৰৰ দৰে ছচিয়েল মিডিয়া ছাইটসমূহত এই সিদ্ধান্তৰ সমালোচনা কৰিছিল। নিষেধাজ্ঞাৰ বিৰোধিতা কৰিবলৈ 13 এপ্ৰিলত এটা পদযাত্ৰা অনুষ্ঠিত হৈছিল। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰদূত ডেন মছেনাক তেওঁৰ ঘৰৰ সন্মুখত লুঙ্গি পিন্ধা দেখা গৈছিল। ম্যানমাৰত লুঙিখন কোনে ব্যৱহাৰ কৰে? ম্যানমাৰত ইয়াক লংগি বুলি কোৱা হয়। পুৰুষৰ বাবে লুঙিক পাচু বাৰ্মিজ বুলি জনা যায় আৰু মহিলাসকলৰ বাবে ইয়াক ইটামিন বাৰ্মিজ বুলি জনা যায়। কপাহ আৰু ৰেচমকে ধৰি বিভিন্ন কাপোৰৰ লংগিজ অনানুষ্ঠানিক আৰু আনুষ্ঠানিক দুয়োটা অনুষ্ঠানৰ বাবে পিন্ধা হয়। ম্যানমাৰৰ নাৰী আৰু পুৰুষৰ বাবে অতিকৈ জনপ্ৰিয় হৈছে লুঙ্গি। তাতোতকৈও ডাঙৰ কথা, লুঙ্গিটো ম্যানমাৰ জাতীয় পোচাক। তাতে অসমত লুঙ্গিৰ কপিৰাইট ঠাট্টাৰ সুৰত অকল মিয়াৰ ওপৰত দি কোনে কি লাভ কৰিব বিচাৰে সেয়া সময়ে ক'ব। থাই নাম থাইলেণ্ড। জানক, থাইলেণ্ডতো লুঙ্গি বহুলভাৱে ব্যৱহাৰ কৰা হয়। থাইলেণ্ডক ইয়াক পুৰুষৰ বাবে পা কাও মাহ থাই আৰু মহিলাৰ বাবে পা টুং থাই বুলি জনা যায়। অৰ্থাৎ থাইলেণ্ডত ম্যানমাৰৰ দৰে নাৰী আৰু পুৰুষ উভয়ে লুঙি ব্যৱহাৰ কৰে। অসমত কিন্তু অকল পুৰুষসকলেহে লুঙিখন ব্যৱহাৰ কৰে। থাই নাম চুবুৰীয়া সৰু ৰাষ্ট্ৰ মালদ্বীপ। মালদ্বীপত লুঙিক মুণ্ডু বুলি কোৱা হয়। আধুনিক সময়ত লুঙিখন মালদ্বীপৰ কেৱল বৃদ্ধ পুৰুষসকলেহে পিন্ধে। আমি লুঙিখন আচলতে ঠাট্টা কৰিব পৰা সাজপাৰ নে উপলুঙা কৰিব পৰা সাজপাৰ নে সাধাৰণ আৰু অপৰিহাৰ্য সাজপাৰ, সেয়া অসমৰ তথাকথিত বিতৰ্ক সূচনা কৰা লোকসকলে বুজি লোৱা। লুঙিৰ আছে এক বৰ্ণিল আৰু দীঘলীয়া ইতিহাস। এই প্ৰতিবেদনৰ জৰিয়তে বুজাব বিচৰা হৈছে যে ভাৰত উপমহাদেশৰ বিভিন্ন ঠাই কোটি কোটি মানুহে লুঙি নামৰ সাজপাৰ ব্যৱহাৰ কৰে। সাৰ্বজনীনভাৱে লুঙি নামৰ সাজপাৰৰ কপিৰাইট কেৱল মিয়া জনগোষ্ঠীৰ লোকসকলক দিব খোজাটো অদ্ভুত বেপাৰ। জনগোষ্ঠীভেদে, স্থানভেদে লুঙিৰ ডিজাইন, ৰং, আকাৰ, আকৃতি বেলেগ বেলেগ। লুঙিৰ পৃথক ৰঙৰ ডিজাইন, ৰং, আকাৰ আৰু আকৃতিয়ে ভিন্ন ভিন্ন জনগোষ্ঠীৰ পৰিচয় বহন কৰে। লুঙিৰ কালাৰ বা বৰণ আৰু ডিজাইনে কৈ থৈ যায় সংশ্লিষ্ট কোন বৰণ আৰু ডিজাইনৰ লুঙিখনে কোন জনগোষ্ঠীৰ পৰিচয় বহন কৰে, সেইবোৰ কথা সহজে পৰিভাষাতে জানিব পাৰি। গতিকে লুঙি নামৰ জনপ্ৰিয় আৰু আৰামদায়ক সাজপাৰক লৈ অহেতুক মন্তব্য আৰু বিতৰ্ক সূচনা কৰাটো কিমান দূৰ গ্ৰহণযোগ্য সেয়া জ্ঞানগম্ভীৰ লোকসকলৰ ওপৰত এৰি দিলোঁ। বাহাদুৰ ইছলামৰ যুগুতোৱা এই প্ৰতিবেদন উইকিপেডিয়া আৰু গুগলৰ সহায় লৈ বিস্তাৰিতভাৱে আলোচনা কৰা হৈছে। পৰৱৰ্তী প্ৰতিবেদনত লুঙিৰ সৰ্বিশেষ ইতিহাস সামৰি লোৱা হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ৰিয়েল ফেক্ট।